তোমার বাজার, তোমার কিহর বাজার? কেলে কাইলে খে জুন আর দয়া লগত যাব না লাগিব নি? যাবা আকো, তাতে বাজার কিদাল করিবলগি আছে, মই তো যাম। উহা মানুহে বুঝি না পায় ও, মুন বিয়া বুলি নতুন কাপড় এজু লব না লাগিব নি? ওই এতিয়া আমি কোর লিস্ট বনাই দিও বাৰু। এ হে কিবা এখন লিস্ট বনাই পঠিয়াই দিম দিয়া, কোনবা নহয় কোনবা যাব আর। ওই মাজনে ফোন করছে, তাই বিরাট খং করছে, তাই কইছে এনে কই লড়া লড়ি কই কোনবা বিয়া পাতে নেকি? নকরিব ন কেলে ককসুন, একমাত্র ককায়েতুর বিয়া তাই হাজিবলে কাছিবলে না পালি। মই আকৌ বিয়া চাবলৈকেহে বাহিৰলৈ ওলাই আহিছিলোঁ, বিয়া দেখোন একো নাই, মানে পেণ্ডেল চেণ্ডেল নাই যে। পয়সাটো আমি ভগাই লওঁ দিয়ক, মই কিন্তু অলপ বেছি পাম। কিহৰ পয়সা, কি ভাগ কৰাৰ কথা কৈছে? হব দিয়ক, আমি নেজানো বুলি ভাবিছে নেকি? কাকতীয়া হাজিৰা কৰা মানুহৰ কাৰণে 500 টকা এডভান্স দিয়া নাই, মই 300 টকা পাম, 60% মোৰ। মা কসম, কোনে কলাকে আপোনাক 500 টকা এডভান্স দিয়া বুলি? 1 টকাও দিয়া নাই, ওরে কাকুতি দাক এডভান্স দিয়া মানুহ পাইছি। অবশ্যে কথাটো ঠিকেই, কাম নোহোৱাকে কাকুতি নিচিনা বানকেৰবে পয়সা দিব, মই ভবাটোৱে ভুল। মনে মোক মিছা ওলা কলে নেকি? ইয়াত দেখোন বিয়াৰ কোনো নাম গোন্ধই নাই। দেউতা পালেহি, আলহী দুলহী নাই, বেয়াই লাগি গৈছিলে। ই নাতিয়েকৰ বিয়া কাকা নাহাকৈ থাকিব পাৰে নেকি? বাট ইয়াত দেখোন কোনো বিয়াৰ পৰিৱেশেই নাই। বিয়া বিয়া ইয়াত নহয়, নহয় হোটেলত হব, বৰ ডাঙৰ হোটেলত। ইমান ডাঙৰ চোতালখন থাকোনে, হোটেলত বিয়া পাতিব আহিছে? আৰু কথা নাই বতৰা নাই ফোন কৰিছে, বিয়া কৰ সমাধি কি কথাই কথা ক'বলৈ নাই। অ ককা, আমি আগতে গম নাপাওঁ নহয়, যোৱাকালিহে গম পাওঁ। হয় বুঝিছেনে দেউতা, ময়ো গম নাপাওঁ নহয়, কাকতি মানে আপোনাৰ ল'ৰাই কথাবোৰ লুকুৱাইছে, মোকো কালিহে মোনে নিমন্ত্ৰণ দিছে। কৰ সমাধি একো খবৰ নাপা, ইহঁতে কি এইবিলাক ল'ৰা ধেমালি কৰিছে, এনেকৈ কোনোবাই বিয়া পাতে নেকি? অকল মোক খবর দিয়ে গাঁৱৰ বন্ধ পৰিয়াল, কাকো একো খবর দিয়া নাই, এই থাৰ্ড ক্লাছে এইবোৰ কি কাম কৰিছে? ঠিকেই কৈছে, ধৰক কাকতিয়ে এইবিলাক বেয়া কাম কৰিছে, দৰকাৰ হলে দৰাক এইখন বিয়া বন্ধ কৰিবলৈ কওক। ইউ স্কাউণ্ডেল, তই মোক শিকাব নালাগে, মই কি কৰিম? বজ্জাতল হাত দি সি মোক শিকাব আহিছে, আই ননচেন্স, গিভ মি দি বেগ। এনেকৈ বিয়া পাতিছে কাল বাপে অল মোৰ এই বিয়া পাতিছে হা? ভাবিছে ইহঁতে, আই আই হেমন্ত, এইবিলাক কি কাম কৰিছ হা? ঠিক জমিব, পুৰা জাৰি দিব। নাপৈ, সেনে কথা চিন্তা কৰিব নাপৈ, বিয়াখন ভালে ভালে যা, সেইটো কথাহে চিন্তা কৰিব লাগে। এ হ'ব, মোক আপুনি নীতি শিক্ষা দিব নালাগে। না মই মানে সেই ৰাজহুৱা সভা এখনত আছো, বিশিষ্ট অতিথি। অঁ লগ পাম লগ পাম, সভাখন শেষ কৰিয়েই গৈ আছো। অঁ আপুনি ৰ'ব কলিতা, ৰ'ব দেই আপুনি, মই গধূলি আহি আছো,
পাৰিলে কিবা এখন যোগাৰ কৰিব। বিয়াৰ আগদিনে কিবা এটা কৰেতো দেই। বাপৰে বাপ, মানুহটোৰ কেৱল ৰাতিপুৱাৰ পৰাই এইটো সদণ্ডা, এইটো জানো খাব নাপালি মৰবো হে মানুহটো। এনেই বাকী পাছ মানুহ ৰাজহুৱা সভাত আছে। এইখন বিয়া ঘৰ নহয়, কিবা মৰি খালি হৈছে। বিয়া ঘৰ বুলিলে দল দপ হেণ্ডল দপ লাগি থাকিব লাগে। আই হেমন্ত, মোক নোসোধাকৈ কৰ চৱানী আনিছ নাই? আই ক'ত আছ? ওলাই ককা আহিলা? ককা, মইতো তুমি নাহিবা বুলিয়ে ভাবিছিলো। বাহ, তুমি আহিলা যেতিয়া এতিয়া ঘৰ গৰম হৈ থাকিব। বহাচোন। এইবিলাক কি কৰিছ হা? একো কথা নাই, বতৰা নাই, কিহৰ বিয়া? বিয়া মানে বিয়া কি বুলি ভাবিছ নাই? বিয়া বুলি ক'লে কিবা ল'ৰা ধেমালি নেকি? ছোৱালী কল কাৰ ঘৰৰ ছোৱালী? বাপেক মাকে কি ক'লে? বংশ কি, গোত্ৰ কি? অহ, আহিছাহে, ৰবাচোন, সকলো গম পাবা। কাইলৈ যেতিয়া ছোৱালী লৈ আহিম, যি মন যায় তাকে সুধি ল'বা। এতিয়া মাত্ৰ এটা কথা জানি থোৱা, ছোৱালীজনী বিৰাট ধুনীয়া। কোন ঘটকে বন্দোবস্ত কৰি দিছে? ঘটক সেইবোৰ নাই, ব্ৰহ্মণী আণ্টিহঁতৰ সম্পৰ্কীয়হে। ব্ৰহ্মণীৰ সম্পৰ্কীয়া? ব্ৰহ্মণীৰ সম্পৰ্কীয় ছোৱালী কাকতি বংশৰ বৱালী হৈ আহিব। এই ইয়ৰ ফাদাৰ এণ্ড মাদাৰ হৈয়ে কল কল এইবোৰ কি লগা ধেমালি কৰিছ? বংশৰ কোনো পৰিচয় নাথাকা ছোৱালী আহি মোৰ নাতি বৱালী হ'ব? ইম্পচিবল। ৰবা, আহিয়ে তুমি এইবিলাক আৰম্ভ কৰিব নালাগে। আৰু তুমি কিহৰ বংশৰ কথা কৈছা জানানে? সিহঁত বহুত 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 বেছি ডাঙৰ বংশৰ হয়। মানে সিহঁত বোলে ৰজাৰ ঘৰৰ আছিল, সিহঁতৰ ককাক ৰজা আছিল। ৰজা? কোন ৰজা বংশ? ক'ব নোৱাৰো কোন ৰজাৰ বংশৰ। মুঠতে আহিলা, ভাল কৰিলা, নাতি বোৱাৰীক একদম তুমি ধুনীয়াকে আশীৰ্বাদ দিবা, বচ বহি থাকিবা। মুঠতে তোমাক মাতিয়ে ভুল কৰিলো। ৰজা ঘৰ বুলি ক'লেই নহব নহয়, বুৰঞ্জী মেলি চাব লাগিব। আই কৰব এই কুৰাংগাল হেমন্ত কৰ্তু। এই হেমন্ত, হেমন্ত এই থাক ক্লাছ। নাথ, নাথ শিলগুটি গোটাইছে। এইবোৰ এনেকৈ পৰি আছে, নষ্ট হ'ব। অ ভাল ভাল, এনেই পৰি নষ্ট হোৱাতকৈ কামত আহিব লাগে। হয়, ভাল হওক বুলি কৰিলে বহুতে আকৌ চৰকাৰী বস্তু আত্মসাত কৰা বুলিহে কয়। এ বাদ দিয়ক, হে কোৱাই কৈ থাকিবলৈ দিয়ক। মই আকৌ আপুনি ফোন কৰোঁতে মিটিং এখনৰ পৰা ওলাইছোঁহে, ওলাই চেলুন এখনত চুলি কাটি লৰা লৰিকৈ আহিছোঁ। বেয়া নাপাব দেই দেৰি হোৱাৰ কাৰণে। হেৰি কেও, ফাঁকি কথা নক'ব দেই। কেলে, মই কি ফাঁকি দিলোঁ? মানুহে কৈছে নহয় আপোনাক কাকতিৰ চোতালত দেখি অহা বুলি। কাকতি? অ, মিটিংখনৰ পৰা ওলাই আহোঁতে কাকতিয়ে লগ পালে, বোলে ব'লক আমাৰ ঘৰলৈকে। মোৰ যোৱাৰ ইচ্ছা নাছিলে, থিয় থিয়ে সোমাই অহাটো হয়। হেৰি নহয়, কাকতিৰ ল'ৰাটো ব্ৰহ্মৰ ৰিলেশ্যনৰ ছোৱালীৰ লগত বিয়া হ'ব বোলে। অঁ, বৰ মালদাৰ পাৰ্টি, বহুত টকা খৰচ কৰিছে, কিন্তু অলপ ডিজেছ। মই আপোনাৰ ভতিজাটোৰ কথা কৈছিলোঁ, কামটো খালি নহ'ল। এ নহ'ল নাই, মুঠতে এতিয়া কাকুতিৰ পুতেকৰ বিয়া ৰাইজে বৰ্জন কৰিব লাগে। বৰ্জন? মই কথাটো বুজি পোৱা নাই। হেৰি, সমাজ বুলিও কথা এটা আছে। ব্ৰহ্মৰ ঘৰৰ লগত কাকুতিৰ ঘৰৰ সম্পৰ্ক সমাজে গ্ৰহণ কৰিব নোৱাৰে। ময়ো কথাটো চিন্তা নকৰা নহয়, গাঁও হোৱাহেঁতেন জহন তহন বুজিছেনে, মানে মানুহৰ মাজত জুই লগাই দিব পাৰিলোহেঁতেন, কুৰুক্ষেত্ৰ লগাই দিব পাৰিলোহেঁতেন। এতিয়া টাউনৰ কথা নহয়, গোটেইখিনিয়ে যাব, বৰ্জন কৰিবলৈ মানুহেই নাথাকিব, বুজিছেন নাই? এই কলিতা বৰুৱা শইকীয়া গোটেইখিনি ওলাইছে নহয়। মুঠতে কাকুতিৰ ঘৰৰ বিয়াখন কেনেকৈ বন্ধ কৰিব পৰা যাব অলপ চিন্তা কৰিব লাগিব। বৰ মূৰামুৰি হ'ল নহয়, এটা কাম কৰিব পাৰি,
এই গণেশ মন্দিরত চাকি দিয়ার বাহিরে গত্যন্তর নাই, বড় আন্তরিকতার সাত্বিকতার দিলে কাম ফলিয়াব পারে। ঠিক আছে, সেইটাই করব লাগিব। খালি কেউ কাকুতির ঘরলে মানুষ যাওয়া বন্ধ করব নে? চেষ্টা এটা করে চাব পারি, কিন্তু খরচ হব দিয়ে নাথ, মানে খাবলে নোপার জাত তো, বিয়া খাবলে নাপালে কিবা এটা খাবলে লাগিব। আপনি প্রাথমিকভাবে 1000 টাকা দিলেও হব। কি নহয়, দরকার হলে আপনার মই পিছত খুঁজিম। মুঠর উপর মানুষ যাওয়া বন্ধ করব লাগে। এই হি নহে নাথ, বিয়ালে মাতিছেন না? মাতিছি তো, তেতিয়াহে গম পালো বিয়ার কথা। নিদিও নিদিও, ঘরের কাকু যাব নিদিব, ধেমালি পাইছে। হ্যাঁ আহক, এই পাথর কেটামান লই লও নেকি? কেলে নহয়, আপনার বাবে মোর বাবে। ঠিক আছে লোক, দেউতার জোখত মই কেনেকে পিন্ধিম? ওহো, এদিনের কারণে হে চলাবি আর যেনে তেনে, পিছত বাপেরে পিন্ধিব পারিব। ঢের কাম আছে পায়, চাও এই টুপুলটো দেচোন, এইটো দে ছোৱালীজনী ফটোখন চাও। কোনজনী ছোৱালীৰ কাৰণে ঘৰখনি মোক পাহৰিব লগা হ'ল? তেই পাহৰা নাই অ, খাটাং হোৱাৰ লগে লগে তোকে খবৰ দিছেচোন কটিয়ানী। এই মাৰ ওচৰত ফটোখন আছে, চাই লৈ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ৱেষ্টমল, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহাৰ জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হিমালয়ান নিম ফেচ ৱাশ, পাৰ্লে হাইড এণ্ড চি, ফ্লাই, ইয়াত আছে ষ্টাইল আৰু কালাহিট। ৰাম, কোনোমতে বজাৰখন হ'লেই। আয়ো, তোর বাপেরক বজারলে নিয়াতকে কুকুর এটাক লৈ যায় ভাল পাই? ইস রাম, নিজৰ মানুহটোক তেনেকে কুকুর বুলি কয় নে? মোৰ এই কিন্তু মোক কেতিয়াও নকব জানা। ই হব কথা কৈছে, কিয় নকম? বজাৰ কৰি থাকোঁতে কোনো ধৰণৰ ৰিয়েকচন নাই, ভাল নে বেয়া নে কিবা এটা সুধিলেও উত্তৰ নিদিয়ে। কুকুৰ এটা হোৱা হলে অন্তত নেজডাল জোকাইলেহেঁতেন। তুমি সুধিলাহেঁতেন এইযোৰ কেনেকুৱা লাগিছে দেউতাই, এনেকে কৰি দিলাহেঁতেন তুমি গম পাই গলাহেঁতেন। হব, তোৰ তো একো চিন্তাই নাই, খালি কালি দৰাটো হৈ যাব আৰু সি। দৰাৰ সাজটো কি হব গম পাইছ? ছোৱালী ঘৰৰ পৰা কিবা দিবই বোলে, দিব মানে সেইটো বোলে নিয়ম। এইখন বিয়াত ছোৱালী ঘৰে একো নিয়ম নামানে, মুঠতে ছোৱালীজনীহে দিব। ৰীতি নীতি পৰম্পৰা বুলি যে কিবা এটা কথা আছে তেওঁলোকে গমেই নাপায়। এতিয়াহে ভাবিছোঁ কেলেনো য়েছ ক'লো জানো। এতিয়া সেইবোৰ নক'বা দেই, ককাইটো আহি উভতি ধৰিছে, কিবা বংশ পৰিচয় লাগে, কিবা গোত্ৰ লাগে, মইতো কৈ দিছোঁ ৰজাৰ বংশৰ। কি কি ৰজাৰ বংশৰ বুলি ক'লি? সেইবোৰ কোৱা নাই আৰু ইমান ভাঙি পাতি, মই এতিয়াহে ভুলটো ধৰিব পাৰিছোঁ। ককাক আচলতে খবৰ দিবই নালাগিছিল, বাপেৰেতো দিয়াই নাছিল, তোৰহে খৰে খজুৱাইছিল, খজুৱাই থাক এতিয়া। কিমান যে কাম আছে, পেটতে হাত ভৰি লুকাইছে ভাবি ভাবি। এইখিনি সময়তে ঘৰখনত আৰু এজনী মাইকী মানুহ লাগে। দুদিনমান ধৈৰ্য ধৰাচোন, কেইদিনমান পিছত এজনী আহিবহিচোন। বিয়াৰ পিছত কাৰ মূৰটো কৰিব, এতিয়াহে লাগিছিল। ইছৰাম, জোৰোণখনৰ যে কিমান বস্তু গোটাবলৈ আছে, ভাবি ভাবি মোৰ পেটতে হাত ভৰি লুকাইছে। অ', তোৰ দৰাৰ সাজটো চিলাবলৈ দি থৈ আহিলোঁ, তোৰ জোখটো নিনিলোঁ যে, সেইকাৰণে বাপেৰৰ জোখতে দি দিলোঁ। দেউতাৰ জোখত মই কেনেকে পিন্ধিম? অহো, এদিনৰ কাৰণেহে চলাবি আৰু যেনে তেনে, পিছত বাপেৰে পিন্ধিব পাৰিব। ঢেৰ কাম আছে পায়, চাও এই টুপুলটো দেচোন, এইটো দে। এতিয়া দেউতাৰ জোখত কাপোৰ পিন্ধিব লাগিব তাৰ মানে। আরে ভন্টি, তই কেতিয়া আহিলি? ঐ চুপ, নামাতিবি মোক, বিয়াৰ এদিন আগত মোক খবৰ দিছ হা? এজনীয়ে ভনীয়েৰে তাকো এদিন আগত খবৰ দিবলৈ থৈছ? ছোৱালী চোৱা পছন্দ কৰা এইবোৰত মোক একোৱে খবৰ নিদিলি। আরে বিয়া হৈ গলো বুলি ইমান বৰ হৈ গলো নে মই? ৰচোন, কথাটো শুনিতো। হব, কি বুজিবলৈ আছে, মোৰ হে লাজ নাই? ইমানবোৰ কাম থকাৰ পিছতো মই দৌৰি দৌৰি আহিছো। আরে ঘৰখনৰ মানুহে যদি মোক নিজৰ বুলি নাভাব, মই তহঁতে কিয় নিজৰ বুলি ভাবিম? ৰচোন ৰ, অকণমান বুজিবলৈ চেষ্টা কৰ, কথাবোৰ আচলতে কেনেকে হ'ল। আমি একো ধৰিবই নোৱাৰিলোঁ, সেইটো কাৰণে একো কৰিবও নোৱাৰিলোঁ। ঐ কিনো, একে উপেশ্বৰীজনী বিয়া পাতিবলৈ ওলাইছ? ইমান লৰালৰি কৈছে বিয়া পাতিবলৈ ওলাইছ কিয়? এইটো দে, মোক দে। অহ, হে নহয় অ, মোক আকৌ ছোৱালী ঘৰৰ মানুহে পাই হেঁচা মাৰি ধৰিলে, সেইটো কাৰণে। অ', তাৰমানে আমাৰ ঘৰখনৰ কোনো কথা নাই হয়নে? ভনীয়েকজনী আহি পাওক নেপাওক সেইবোৰ কাৰো একো কেয়াৰ নাই, মুঠতে ছোৱালী মানুহৰ ঘৰে ডাঙৰ মানুহ হ'ল। মই হলে যে একো ধৰিব পৰা নাই দেই। ঐ, ইমান লৰালৰিকৈ কিয় বিয়া পাতিব লগা হ'ল কচোন? মায়ে এইবিলাক কথা তোক বুজাই ক'ব নহয়। চাও ছোৱালীজনী ফটোখন চাও, কোনজনী ছোৱালীৰ কাৰণে ঘৰখনে মোক পাহৰিব লগা হ'ল? তেই পাহৰা নাই অ,
খাটাং হওয়ার লগে তোকে খবর দিছে শুন কটিয়ানি এই মার্চত ফটোখন আছে চাই লবি বা তোর মোবাইলত হলে ফটো নাই ন মোর মোর মোবাইলত রাখিবলে মই সময় পোৱা নাইছোন কিনো হৈ আছে ঘৰখনত নহয় একোকে বুজি পোৱা নাই অ মা অ মা ঐ তই বেগটো লৈ আহিবি অ মা মা এই আহি পালে যেতিয়া এতিয়াহে মনটোত শান্তি লাগিছে চিন্তা নাই আৰু দিছিলে মই যাব পোৱা হলে সিহঁতৰ কোনোবা এজনীকে পটাই মেলি লব পাৰিলোহেঁতেন মোৰ লাইফটো ছেটেল হৈ গলহেঁতেন মানুহ থাকিলেহে আমার গাঁত মানে মধ্য গৌমাত হব লাগিছিল বিয়ার আগদিনা গোটে গাঁৱৰ লৰাবোৰ বিয়া ঘৰত থাক খাই থাকে কামে কাজে লাগি দিয়েগে আর বিয়া খাবলৈ অহা সেই মিতিৰ ছোৱালীবোৰে চাউতকে আহি চাহ দি আহি পিটিককে আহি তামোল দি আহি থাকে কিবা এটা ভাল লাগে ঘৰলৈ যাবলৈ মনে নাযায় এই এবাৰ আমার নবৰ এই ভনীয়েকৰ বিয়াখনে বৰ বেয়াকৈ মিছ কৰিলো বুইছা মনটো কিবা বেয়া লাগি যায় আরে কাহে মন খারাপ হৈ গল এ নহয় ও লক্ষণ ভাই এই নবৰ লগৰ মৌচুমী মুন্মী গীতাশ্রী পিংকি সেই বিয়া নোহোৱা মাষ্টৰনী কেইজনী বিয়ালৈ আহিছিল মই আকৌ যাব নোৱাৰিলো নহয় এই নগাই মোক ফোন কৰি সিহঁতৰ ডিটেইলছবোৰ মোক দিছিলে মই যাব পোৱা হলে সিহঁতৰ কোনোবা এজনীকে পটাই মেলি ল'ব পাৰিলোহেঁতেন মোৰ লাইফটো ছেটেল হৈ গ'লহেঁতেন আৰে কাহে গাঁও কা সোচ কে মন খৰাপ কিয়া হে ছোটা মালিকৰ শাদী কে ভাবিব আচ্ছা শালা বাবু বাৰাত মে মই যাব পাৰিম কি নাই কিয় নাপাৰিবা এই কেউদাক ৫০ টকা কা হৈ যাব তুমি মোক ৩০ টকা এটা দিবা মই মেনেজ কৰি দিম না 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 পাইছা উছে নাই দিব আৰে নাপিত মানুহ আছে যাব দিব কি নাই আরে ছোট আদমি হোটেল বড়া কথা তো হয় আর চিন্তা করব লাগবে রবা এটা কাম কইবা তুমি তোমার এই দাড়ি মুসকুসা আর চুলি খিনি খুড়াই পেলাই রূপটু খলাই লবা তেতিয়া তোমাক কোনেও চিনি না পায় হ্যাঁ ঠিক বলে হে আপ আরে লক্ষণ ঠাকুর আছে বিহার মে হাম লোগো কা বহুত ডিমান্ড হে হো জায়েগা ঠিক আছে যা যা সা কাপ লয় নাকে যা মই আসুন চিন্তা করব না লাগে যা হ্যাঁ তারিখ বাইথো আ বেঠো মানে আমার মেয়ে কি আও বজন আমার বসন ভাড়া ঘরের কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ৱেষ্টমল গুড নাইট এডভান্স এক্টিভ প্লাস হরলিক নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি ফ্লাই ইয়াত আছে স্টাইল আর কালাহিট।